নমস্কাৰ, আজি এটা নতুন গানৰ বজাবলৈ চেষ্টা কৰিম আৰু সেই গানটো আছিলে খগেন মহন্তদেৱে গোৱা যায়ো কানু বাই বেনু। আৰু এই গানটো খুবেই পুৰণি হয় আৰু এটা সময়ত খুব জনপ্ৰিয় গীত হয়। গতিকে এই গানটোৰ কিছু অংশ আজি বজাবলৈ চেষ্টা কৰিম আৰু যদি কিবা ভুল ভ্ৰান্তি হয় যাতে ক্ষমা কৰি দিয়ে আৰু। গতিকে ভিডিঅ'টো পিছলৈ চাই থাকিব।